আপোনালোকৰ যিকোনো যদি ব্যৱসায় প্ৰতিষ্ঠান আছে আৰু তাক যদি আপুনি ডিজিটেলি নিবলৈ বিচাৰিছে, ধৰি লওক ৱেবছাইট বনোৱা, এপ বনোৱা, বেনাৰ বনোৱা, লোগো বনোৱা, কণ্টেণ্ট লিখা ইত্যাদি সকলো সুবিধা আপুনি পাবৰ বাবে digiasam.com-ৰ luitomania.com-ত যোগাযোগ কৰিব পাৰে। luitomania.com এনেকুৱা এটা অনুষ্ঠান যাৰ জৰিয়তে আমাৰ যি অনুষ্ঠান প্ৰতিষ্ঠানসমূহ ডিজিটেলি গঢ় দিয়াত সহায় কৰে। গতিকে আপোনালোকে কণ্টেক্ট কৰক digiasam-ৰ luitomania.com। অসমৰ যিকোনো ব্যৱসায়িক প্ৰতিষ্ঠান যদি আপোনালোকে ডিজিটেল কৰিব বিচাৰে বা ডিজিটেলৰ ক্ষেত্ৰত যিকোনো সহায়ৰ প্ৰয়োজন হয় তেতিয়া আপোনালোকে ডিজি অসমৰ luitomania.com-ৰ সহায় ল'ব পাৰে। খুব সুন্দৰ এটা ৱেবছাইট হয়। luitomania হৈছে এনেকুৱা এখন প্লেটফৰ্ম য'ত আপুনি পাব ভিডিঅ' এডিটিঙৰ সুবিধা, লগ' ডিজাইন, ৱেবছাইট ডেভেলপমেণ্ট, কণ্টেণ্ট ৰাইটিং, ডিজিটেল মাৰ্কেটিং, এনিমেচন, পষ্টাৰ, বেনাৰ আদি বনোৱাৰ সুবিধা। আপোনালোকৰ যদি কিবা বিজনেছ আছে, কিবা দোকান আছে বা এনেকুৱা ধৰণৰ কিবা ব্যৱসায় আপোনালোকে কৰে আৰু সেই বিজনেছ যদি আপোনালোকে ডিজিটেলি নিব বিচাৰিছে, যেনে বেনাৰ বনোৱা, লগ' বনোৱা, ৱেবছাইট বনোৱা, ৱেবছাইটত লেখা, লগ' বনোৱা, এপ বনোৱা ইত্যাদি, এইখিনি গোটেইখিনি সুবিধা আপোনালোকে পাব digiasam-ৰ luitomania.com-ৰ। luitomania আমাৰ অসমৰ এটা অনুষ্ঠান হয় যি অনুষ্ঠানটো য'ত আমাৰ অনুষ্ঠান প্ৰতিষ্ঠানবোৰ গঢ় লোৱাত, ডিজিটেলি গঢ় লোৱাত বহুতখিনি সহায় কৰে।